নমস্কাৰ মই ৰুদ্ৰ ভূঞা প্ৰতিদিনৰ দৰে আজিও আপোনালোকলৈ নতুন খবৰ লৈ আহিছো আৰু আজি আপোনালোকক আমি খবৰ দিব খুজিছো যে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ সন্মানীয় বিধায়ক অখিল গগৈ ডাঙৰীয়া অসুস্থ আৰু অখিল গগৈ ডাঙৰীয়াই যিহেতু বিগত তিনিমাহ ধৰি ৰাইজৰ মাজে মাজে ঘূৰিছিল উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ সকলোতে ৰাইজৰ দলৰ সাংগঠনিক তৎপৰতা বৃদ্ধিৰ বাবে তেওঁ সাংগঠনিক কাম কাজ কৰি ফুৰিছিল আৰু বিভিন্ন অঞ্চলত তেখেতে যোগদান কাৰ্যসূচী ৰাখিছিল আৰু বিভিন্ন অঞ্চলত তেওঁ বিশাল বিশাল জনসভাত অংশগ্ৰহণ কৰিছিল আৰু অংশগ্ৰহণ কৰি তেখেতে বিভিন্ন সময়ত ৰাইজক একত্ৰিত কৰিবলৈ চেষ্টা কৰিছিল আৰু ৰাইজৰ দলক শক্তিশালী কৰাৰ লগতে ছাব্বিছৰ যি বিধানসভা নিৰ্বাচন তাৰ প্ৰতি ৰাইজৰ দলৰ লক্ষ্য উদ্দেশ্যৰ বিষয়ে তেওঁ ৰাইজক অৱগত কৰি আহিছিল আৰু হঠাতে ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে নিজৰ সামাজিক মাধ্যমত তেখেতৰ নিজৰ অসুস্থতাৰ কথা অসমবাসী ৰাইজক অৱগত কৰিছে তেখেতে নিজৰ সামাজিক মাধ্যমত লিখিছে যে মোৰ শাৰীৰিক অসুস্থতাৰ বাবে আজি সকলো সভা বাদ দিবলগীয়া বাবে ক্ষমা পাতি হয় অখিল গগৈ ডাঙৰীয়াক ক্ষমা খুজিছে যে আজি তেখেতে কেইবাখনো সাংগঠনিক সভা তেখেতে বাদ দিবলগীয়া হৈছে তেওঁ নিজৰ অসুস্থতাৰ বাবে আৰু সেই কথা তেওঁ সামাজিক মাধ্যমত লিখিছে লগতে তেখেতে দুখ প্ৰকাশ কৰি লিখিছে যে দীঘলীয়া কাৰাগাৰৰ জীৱনে মোক এইদৰে অসুস্থতাৰ ফালে ঠেলি দিছে হয় আপোনালোকে যিহেতু জানে যে অখিল গগৈ ডাঙৰীয়াই অসমত জাতীয় জীৱনৰ সমস্যাবোৰক লৈ দীৰ্ঘদিন সংগ্ৰাম কৰি আহিছে আৰু যাৰ ফলত কংগ্ৰেছ চৰকাৰে হওক বা বিজেপি চৰকাৰে হওক অখিল গগৈক বাৰে বাৰে জেললৈ প্ৰেৰণ কৰে আৰু হয়তো সেইবাবে অখিল গগৈ ডাঙৰীয়াই বাৰে বাৰে জেলত থাকিবলগীয়া হৈছিল আৰু দীৰ্ঘদিন ধৰি তেখেতে বিজেপি চৰকাৰৰ কাৰ্যকালত তেওঁ জেলত থাকিবলগীয়া হৈছিল কা বিৰোধিতা কৰি আৰু ফলত আপোনালোকে নিশ্চয় জানেই যে অসমৰ ৰাইজে তেখেতক কাৰাগাৰৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত কৰি শিৱসাগৰৰ বিধায়ক হিচাপে নিৰ্বাচন কৰিছিল আৰু শেষত তেওঁ এতিয়া বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু ৰাইজৰ কাম কাজবোৰ কৰি আছে কিন্তু ৰাইজৰ দলৰ সভাপতিগৰাকী অসুস্থতা আৰু তেখেতৰ দীৰ্ঘদিনীয়া যি কাৰাবন্ধিত্ব আৰু তাৰ ফলত যে তেওঁ অসুস্থ হৈ পৰিছিল বাৰে বাৰে তেওঁ মেডিকেললৈ যাবলগীয়া হৈছিল এই কথাটো আমি সকলো অসমবাসীয়ে জানো আজি অখিল গগৈ ডাঙৰীয়াই কেইবাখনো সভা আছিল আৰু সভা তেওঁ বাতিল কৰিবলগীয়া হৈছে শাৰীৰিক অসুস্থতাৰ বাবে অখিল গগৈ ডাঙৰীয়াই নিজৰ সভাসমূহ বাতিল কৰিছে আৰু তাৰ বাবে সকলোকে ক্ষমা কৰিছে লগতে তেওঁ কৈছে যে মোৰ দীঘলীয়া কাৰাবন্দীত্বই মোক এইদৰে অসুস্থতাৰ ফালে ঠেলি দিছে গতিকে অখিল গগৈ ডাঙৰীয়া অসুস্থ অখিল গগৈ ডাঙৰীয়াই শাৰীৰিক অসুস্থতাৰ বাবে কেইবাখনো সভা আজি বাতিল কৰিছে আৰু তেওঁক দীঘলীয়াকৈ জিৰণি প্ৰয়োজন বুলি তেওঁ আজি তেখেতৰ সামাজিক মাধ্যমত উল্লেখ কৰিছে গতিকে আমি অখিল গগৈ ডাঙৰীয়াই সুস্থতা কামনা কৰিছো অতি শীঘ্ৰে অখিল গগৈ ডাঙৰীয়াই সুস্থ হৈ উঠক পুনৰ যেনেকৈ তেওঁ সক্ৰিয়ভাৱে অসমৰ জাতীয় জীৱনৰ বাবে সংগ্ৰাম কৰি আছে মানুহৰ বাবে তেখেতে মাত মাতি আছে কণ্ঠহীন মানুহৰ কণ্ঠ হৈ তেওঁ যি ধৰণে সংগ্ৰাম কৰি আছে প্ৰতিটো বিষয়বস্তুৰ ওপৰত তেওঁ যি ধৰণে নিজৰ আপোচবিহীনতা তেখেতে পৰিচয় দিয়ে ঠিক তেনেকৈ পুনৰ অখিল গগৈ ডাঙৰীয়া সুস্থ হৈ আহক আমি তাৰে কামনা কৰিছোঁ আৰু আপোনালোক সকলোৱে ৰাইজৰ নেতা তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াৰ সুস্থতা আপোনালোকে কামনা কৰক সকলোৱে আমাৰ কমেণ্টত আপোনালোকে কমেণ্ট কৰক যে অতি শীঘ্ৰে অখিল গগৈ ডাঙৰীয়া সুস্থ হৈ ৰাইজৰ মাজলৈ আহক